नमस्कार इ न्यूज एनी लय स्वागतम जनाय स्टुडियोत मय पूजाश्री आरो दिबोल लैछु एटा विशेष खबर आजि 8 मार्च आंतरजातिक नारी दिवस आरो नारी दिवस उपलक्षे पाठशालात ग्रहण करा होइसे एक व्यतिक्रमी कार्यसूची ए व्यतिक्रमी कार्यसूचीर जरियते नारी जे कोनो गुणे कम नहय अथवा दुर्बल नहय तारि जेन प्रमाण दिले पाठशालार एकांश छात्रिये आमि जनाय आसु ই নিউজ এনি দর্শক সকলক এই বিশেষ খবরটো পাঠশালাত প্রহারৰ উদ্যোগত আন্তর্জাতিক নারী দিবসত ব্যতিক্রমী কার্যসূচী গ্রহণ কৰিছে আৰু নারীক আত্মৰক্ষাৰ কৌশল শিকাই পদযাত্রা কৰিছে আৰু যুৱতী সকলক বিনামূলীয়াকৈ আত্মৰক্ষাৰ কৌশল শিকাই আহিছে এই স্বেচ্ছাসেৱী অনুষ্ঠান প্ৰহাৰে আন্তৰ্জাতিক নারী দিবস উপলক্ষে পাঠশালাত এক পদযাত্রা কার্যসূচী রূপায়ণ করে আমি জনায় আছো ই নিউজ এনির দর্শক সকলক পাঠশালাত প্রহাৰৰ উদ্যোগত অর্থাৎ এক স্বেচ্ছাসেৱী অনুষ্ঠান প্রহাৰৰ উদ্যোগত আন্তর্জাতিক নারী দিবসত ব্যতিক্রমী কার্যসূচী গ্রহণ করা হয়েছে পাঠশালাত প্রহাৰৰ উদ্যোগত আন্তর্জাতিক নারী দিবসত এক ব্যতিক্রমী কার্যসূচী গ্রহণ করা হয়েছে নারীক আত্মরক্ষার কৌশল শিকায় পদযাত্রা করেছে যুবতী সকলক বিনামূলীয়াকৈ আত্মরক্ষার কৌশল শিকাই আহিছে এই স্বেচ্ছাসেৱী অনুষ্ঠান প্রহাৰে আৰু আন্তর্জাতিক নারী দিবস উপলক্ষে পাঠশালাত এক পদযাত্রার কার্যসূচীও রূপায়ণ করে পাঠশালার আজাদ ভবনের চৌহদত যুবতী সকলক শারীরিক অনুশীলন করাই প্রহারৰ কর্মী সকলে পাঠশালার রাজপথেদি সমদল করে নারী সবলীকরণ সন্দর্ভত এক সজাগতা অভিযান চলায় আৰু আজি 8 মার্চ যেহেতু আন্তর্জাতিক নারী দিবস আৰু আজি এই দিনটোতে এই নারী দিবস উপলক্ষে পাঠশালাত এই ব্যতিক্রমী কার্যসূচী গ্রহণ করে আৰু লগতে পদযাত্রার কার্যসূচীও রূপায়ণ করে নারী আসলতে নারী কিদরে নিজকে আত্মরক্ষা করিব পাৰি তাৰো এক বিশেষ উদাহরণ দাঙি ধরলে পাঠশালার এই ছাত্রীসকলে পাঠশালার একাংশ ছাত্রীয়ে আজি নারী দিবস উপলক্ষে এই ব্যতিক্রমী কার্যসূচী গ্রহণ করেছে আন্তর্জাতিক নারী দিবস উপলক্ষে পাঠশালার এক স্বেচ্ছাসেৱী অনুষ্ঠান প্রহারৰ উদ্যোগত পাঠশালার প্রহারৰ উদ্যোগত আন্তর্জাতিক নারী দিবসত এই ব্যতিক্রমী কার্যসূচী গ্রহণ করেছে আপনাদের প্রত্যক্ষ করেছে এই দৃশ্যাবলী কিদরে নিজ নারীসকলে নিজের আত্মরক্ষার কৌশলের বাবে এই অনুশীলন করেছে এই অনুশীলন আপনাদের প্রত্যক্ষ করেছে আর নারী যে কোনো গুণে কম নহয় অথবা দুর্বল নহয় তারে যেনে উদাহরণ দাঙি ধরেছে পাঠশালার একাংশ ছাত্রীয়ে আৰু আজি 8 মাৰ্চ আন্তৰ্জাতিক নাৰী দিৱস উপলক্ষে এই ব্যতিক্ৰমী কাৰ্যসূচী গ্ৰহণ কৰিছে পাঠশালাৰ এটা স্বেচ্ছাসেৱী অনুষ্ঠান প্ৰহাৰে আৰু প্ৰহাৰৰ কৰ্মীসকলে পাঠশালাৰ ৰাজপথেদি সমদল কৰি নারী সবলীকরণ সন্দর্ভতো এক সজাগতা অভিযান চলায় এই ব্যতিক্রমী পদক্ষেপ গ্রহণ করেছে আজি এই আন্তর্জাতিক নারী দিবসের দিনটি আজিৰ আন্তর্জাতিক মহিলা দিবসৰ সন্দৰ্ভত আমাৰ হাতত
আমার হাতত আছে ছাত্রীসকলৰ ভাষ্য, আমি এই ভাষ্য আগবঢ়াইছো। এইটো অনুষ্ঠানত আহি বহুত ভালে লাগিছে। আমি নিজকে মানে যাতে কোনো এটা পৰিস্থিতিৰ পৰা নিজকে বচাই আনিব পাৰোঁ সেইটো এটা নিজৰ কামৰ প্ৰশিক্ষণ দিছে ছাৰহঁতে। আমি ৰৈ আছোঁ ইয়াত। আজিৰ অনুষ্ঠানটো আজি আমাৰ অনুষ্ঠানটো প্ৰসাৰৰ উদ্যোগ লৈছে। আমি মানে ছোৱালীসকলক এটা মেছেজ দিব বিচাৰিছোঁ যে তেওঁলোকে ওলাই আহক আৰু আত্মৰক্ষাৰ প্ৰশিক্ষণ লওক আৰু সজাগ হওক যাতে দুষ্কৃতিৰ পৰা আমি নিজকে ৰক্ষা কৰিব পাৰোঁ আৰু এনেকৈ ছেল্ফ ডিফেন্সৰ জৰিয়তে তেওঁলোকে নিজকে ৰক্ষা কৰক আৰু এটা সমাজত মেছেজ যাওক যে নাৰী দুৰ্বল নহয়, তেওঁলোকো কিবা এটা কৰিব পাৰে। সেইকাৰণে আমি ইয়াৰ লগত সংগতি ৰাখি আজি আমি ৰেলীত এটা পদযাত্ৰা কৰিম বুলি ভাবিছোঁ আৰু ইয়াৰে আমাৰ পাঠশালাৰ ওচৰৰ সকলো ছোৱালীখিনি আছে বজালী অঞ্চলৰ, তেওঁলোকৰ দ্বাৰা আমি পদযাত্ৰাটো কৰিম বুলি ভাবিছোঁ। এইটো অনুষ্ঠানত আহি বহুত ভালে লাগিছে। আমি নিজকে মানে যাতে কোনো এটা পৰিস্থিতিৰ পৰা নিজকে বচাই আনিব পাৰোঁ সেইটো এটা নিজৰ কামৰ প্ৰশিক্ষণ দিছে ছাৰহঁতে। আমি ৰৈ আছোঁ ইয়াত। আজিৰ অনুষ্ঠানটো আজি আমাৰ অনুষ্ঠানটো প্ৰসাৰৰ উদ্যোগ লৈছে। আমি মানে ছোৱালীসকলক এটা মেছেজ দিব বিচাৰিছোঁ যে তেওঁলোকে ওলাই আহক আৰু আত্মৰক্ষাৰ প্ৰশিক্ষণ লওক আৰু সজাগ হওক যাতে দুষ্কৃতিৰ পৰা আমি নিজকে ৰক্ষা কৰিব পাৰোঁ আৰু এনেকৈ ছেল্ফ ডিফেন্সৰ জৰিয়তে তেওঁলোকে নিজকে ৰক্ষা কৰক আৰু এটা সমাজত মেছেজ যাওক যে নাৰী দুৰ্বল নহয়, তেওঁলোকো কিবা এটা কৰিব পাৰে। সেইকাৰণে আমি ইয়াৰ লগত সংগতি ৰাখি আজি আমি ৰেলীত এটা পদযাত্ৰা কৰিম বুলি ভাবিছোঁ আৰু ইয়াৰে আমাৰ পাঠশালাৰ ওচৰৰ সকলো ছোৱালীখিনি আছে বজালী অঞ্চলৰ, তো তেওঁলোকৰ দ্বাৰা আমি পদযাত্ৰাটো কৰিম বুলি ভাবিছোঁ। এইটো অনুষ্ঠানত আহি বহুত ভালে লাগিছে। আমি নিজকে মানে যাতে কোনো এটা পৰিস্থিতি আমি জনাইছোঁ ইনিউজৰ দৰ্শকসকলক এই বিশেষ খবৰটো যে আজি 8 মাৰ্চত আজি আন্তৰ্জাতিক নাৰী দিৱস উপলক্ষে এই ব্যতিক্ৰমী কাৰ্যসূচী গ্ৰহণ কৰিলে পাঠশালাত এটা স্বেচ্ছাসেৱী অনুষ্ঠান প্ৰহাৰে আন্তৰ্জাতিক নাৰী দিৱস উপলক্ষে তেওঁলোকে পাঠশালাত এক পদযাত্ৰা কাৰ্যসূচীও ৰূপায়ণ কৰে আৰু পাঠশালাৰ আজাদ ভৱনৰ চৌহদত যুৱতীসকলক শাৰীৰিক অনুশীলন কৰাই প্ৰহাৰৰ কৰ্মীসকলে আৰু পাঠশালাৰ ৰাজপথেদি সমদল কৰি নাৰী সবলীকৰণ সন্দৰ্ভত সজাগতা অভিযান চলায়। আৰু সঁচাকৈয়ে এয়া আজি আন্তৰ্জাতিক নাৰী দিৱসৰ দিনটোত এক উল্লেখনীয়, এক বিশেষ লেখত ল'বলগীয়া পদক্ষেপ বুলি ক'ব লাগিব আৰু সকলো নাৰীৰ বাবে এয়া হৈ ৰ'ব প্ৰেৰণাদায়ক।